আঠচল্লিশ ঘণ্টাৰ ভিতৰত অসম চৰকাৰে আঠচল্লিশ ঘণ্টাৰ ভিতৰত অসমৰ মুখ্যমন্ত্ৰীয়ে অসমৰ ৰাজ্যিক চৰকাৰখনৰ চাকৰিৰ পদত স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ নোহোৱাকৈ কোনো বাহিৰৰ মানুহক নিযুক্তি দিয়া নহয় বুলি ঘোষণা কৰিব লাগে লগতে অসমীয়া ভাষা বাধ্যতামূলক কৰা ভাৰ্ণিকুলাৰ লেংগুৱেজত যি বাধ্যতামূলকভাৱে দক্ষতা থাকিব লাগে সেই বাধ্যতামূলক দক্ষতাৰ কথাটো অসম চৰকাৰে পুনৰ ব্যৱস্থা কৰিব লাগে এই দুয়োটা ব্যৱস্থা গ্ৰহণ নকৰাকৈ জাতি মাটি ভেটিৰ কথা কোৱা চৰকাৰে যদি তাৰ ঠিক কোনোটাটো কৰিবলৈ গৈ এক দেশ এক ধৰ্ম এক দেশ এক জাতি এক দেশ এক ভাষা এক দেশ এক চাকৰি এই ব্যৱস্থা কৰিবলৈ গৈ যদি অসমীয়া মানুহৰ মন মূৰত মাৰ দিব খোজে তেতিয়াহ'লে কেতিয়াও মানি লোৱা নহ'ব ইয়াৰ বিৰুদ্ধে প্ৰবল প্ৰতিবাদ হ'ব লাগে মই সমগ্ৰ অসমৰ সকলো জাতীয় সংগঠনক সমগ্ৰ অসমৰ প্ৰত্যেকজন যুৱকক সমগ্ৰ অসমৰ চাকৰি প্ৰাৰ্থীসকলক আৰু সমগ্ৰ অসমৰ ৰাইজক সকলোকে বিনম্ৰভাৱে অনুৰোধ জনাইছো যে অসম চৰকাৰৰ অসমৰ অসমীয়া জাতিৰ ওপৰত মাৰিব খোজা এই শেষ গজালটোৰ বিৰুদ্ধে সকলোৱে দৃঢ়তাৰে প্ৰতিবাদ সাব্যস্ত কৰিব লাগে অসম চৰকাৰে অসমৰ চাকৰিৰ ক্ষেত্ৰত সেয়া কলেজ শিক্ষকেই হওক অথবা কলেজৰ তৃতীয় শ্ৰেণীৰ পোষ্টেই হওক বা চতুৰ্থ শ্ৰেণীৰ পোষ্টেই হওক অসম চৰকাৰৰ শিক্ষা বিভাগে অসমৰ যিকোনো এখন কলেজত কাম কৰিবৰ কাৰণে এতিয়া অসমীয়া ভাষাক বাধ্যতামূলক নহয় আৰু পি আৰ চি বাধ্যতামূলক নহয় বুলি যি ন'টিছ জাৰি কৰিছে আমি ৰাইজৰ দলে তাৰ তীৱ বিৰোধিতা কৰিছোঁ এইটো হ'ল আপোনালোকে সকলোৱে জানে যে বিজেপি দলৰ এনে ক্ৰমান্বয়ে আমাৰ অসমীয়া জাতিটোক গ্ৰাস কৰাৰ এটা প্ৰচেষ্টা আমি তেতিয়াই ইয়াৰ বিৰুদ্ধে বিৰোধিতা কৰিছিলোঁ যেতিয়া সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত যেতিয়া এল পি স্কুলত বিহাৰৰ টিচাৰে আহি জইন কৰিছিল আমি তাৰ তীব্ৰ বিৰোধিতা কৰিছিলোঁ আমি দেখিছিলোঁ যে বিজেপিয়ে যেতিয়াই শাসনলৈ আহিছিলে তেতিয়াই তেওঁলোকে সৰ্বভাৰতীয় পৰ্যায়ৰ মানুহক ইয়াত নিযুক্তি দিবৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰচেষ্টা কৰি আছে মুখেৰে বিজেপিয়ে কয় জাতি মাটি ভেটি কিন্তু তেওঁলোকৰ প্ৰকৃত আদৰ্শ হ'ল এক দেশ এক জাতি এক দেশ এক ধৰ্ম এক দেশ এক ভাষা এইটোৱে হ'ল তেওঁলোকৰ প্ৰকৃত নীতি তেওঁলোকৰ এক দেশ এক জাতি এক দেশ এক ধৰ্ম এক দেশ এক ভাষা অৰ্থাৎ ভাৰতবৰ্ষৰ যি বিচিত্ৰ ভাষা ভাৰতবৰ্ষৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যি বৈচিত্ৰ সেই বৈচিত্ৰক অস্বীকাৰ কৰাৰ যি নীতি সেই নীতি প্ৰতিফলিত কৰি আজি জাতি মাটি ভেটিৰ কথা কোৱা ভুৱা শ্লোগান দিয়া বিজেপিয়ে আজি এনেকৈ অসমৰ চাকৰিসমূহত অসমীয়া মানুহ হ'লেহে বা অসমত স্থায়ীভাৱে বসবাস কৰিলেহে চাকৰি পাব এই চৰ্ত এতিয়া বিলোপ কৰি দিছে আমি বিজেপিক দাবী উত্থাপন কৰিছোঁ আমি বিজেপিৰ চৰকাৰক দাবী উত্থাপন কৰিছোঁ যাতে কোনো পধ্যে কোনোপধ্যে যাতে অসমৰ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ নোহোৱাকৈ অসমত কেতিয়াও কোনো কলেজ শিক্ষকক নিযুক্তি দিয়া নহয় কোনো কলেজৰ তৃতীয় শ্ৰেণীৰ পোষ্টত যাতে নিযুক্তি দিয়া নহয় চতুৰ্থ শ্ৰেণীৰ পোষ্টত নিযুক্তি দিয়া নহয় আৰু অসমৰ কোনো চাকৰিতে যাতে পি আৰ চি নোহোৱাকৈ কেতিয়াও যাতে নিযুক্তি দিয়া নহয় ৰাজ্য চৰকাৰৰ সকলো চাকৰিতে অসমৰ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ বাধ্যতামূলক কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছো যিসময়ত অসমৰ ৰাইজে দাবী উত্থাপন কৰি আছে যে কেন্দ্ৰীয় চৰকাৰৰ চাকৰিসমূহত অসমৰ স্থানীয় প্ৰাৰ্থীকহে নিযুক্তি প্ৰদান কৰিব লাগে যিসময়ত অসমৰ মানুহে দাবী উত্থাপন কৰি আছে যে তৃতীয় শ্ৰেণী আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰি কেন্দ্ৰীয় চৰকাৰৰ চাকৰি অসমৰ মানুহৰ কাৰণে সংৰক্ষিত হ'ব লাগে অসমীয়াৰ কাৰণে সংৰক্ষিত হ'ব লাগে সেই সময়ত বিজেপিয়ে যি বিজেপিয়ে জাতি আৰু জাতি মাটি আৰু ভেটিৰ কথা কয় সেই বিজেপিয়ে অসমৰ ৰাজ্যিক চৰকাৰৰ কেইটামান চাকৰিও এতিয়া সামান্য কেইটামান চাকৰি ওলায় সেই চাকৰিবিলাকো সৰ্বভাৰতীয় পৰ্যায়ৰ কৰি দিবৰ কাৰণে এনেকৈ অসমৰ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ নাইকিয়া কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেইটো অসমীয়া জাতিৰ প্ৰতি অন্যায় এইটো সমগ্ৰ অসমীয়া জাতিৰ প্ৰতি এটা ঐতিহাসিক অন্যায় আৰু আমি এই ঐতিহাসিক অন্যায় কেতিয়াও হ'বলৈ নিদিওঁ ইয়াৰ বিৰুদ্ধে ৰাইজৰ দলে প্ৰতিবাদ সাব্যস্ত কৰিব আৰু একেলগতে ইয়াৰ বিৰুদ্ধে ৰাইজৰ দলৰ বিধায়ক হিচাপে আমি অসম বিধানসভাত তীৱ প্ৰতিবাদ গঢ়ি তুলিব